APSC Kelenkari Todonto Punor Gethela Marileniki. So Tris Bihoi Birute Obizan or Dag Dulbozai, Akotap Marileniki or Homarki. Duzan of Hizukta Bihoiak Grebdar Kori, Tomoki Rolki or Homaroki, Bihe Honu Hondan Good, Somuko SIT, Otirikto Arokio Dikok Sazahan Sorkar, Arosojo Jivon Borua Grebdar Kori, Tomoki Rose, Kioro Kironu Hondan. আন সকলৰ বিৰুদ্ধে অনুসন্ধান কেতিয়া আৰম্ভ কৰিব অসম আৰক্ষী আনহাতে আৰক্ষী বিষয়া পুষ্কল গগৈ সুপাৰী মাফিয়াৰ পৰা ধন লৈ ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে পূৰ্বে দক্ষিণ হালমৰা মানকাছাৰ গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী গুছৰত গ্ৰেপ্তাৰ হৈছিল এচিএছ বিক্ৰমাদিত্য বৰা অবসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শর্মাৰ আয়োগে আটাইকেইজন বিষয়াৰ বিৰুদ্ধে সমান শাস্তি পৰামৰ্শ দিছিল কিন্তু অসম আৰক্ষীৰ অনুসন্ধানে এই পৰ্যন্ত আন সকলক চুব পৰা নাই কিয় আন অভিযুক্ত বিষয়াসকলৰ বিৰুদ্ধে অভিযান চলা নাই ইয়াৰ ৰহস্যজনক কথা উল্লেখযোগ্য যে 2013-14 চনৰ পৰীক্ষাৰ পিছত নিযুক্ত এই সকল অভিযুক্ত এচিএছ এপিএছ তথা সংলগ্ন সেৱাৰ বিষয়াসকলৰ অধিকাংশই বিনা বাধাই বিভাগীয় কাম কাজ কৰি আছে তদুপৰি ইয়াৰে একাংশ বিষয়াই কেৱল গুৱাহাটীতে বিগত 6-7 বছৰ ধৰি নিয়োজিত হৈ আছে কিন্তু অসম আৰক্ষীৰ চালনিৰে বাৰে বাৰে সৰকি গৈছে কোনো শক্তিশালী চক্ৰৰ আশিক ধন্য এই সকল বিষয়া 2013-14 চনত সংঘটিত হৈছিল পিএছচি কেলেংকাৰী পূৰ্বে কেলেংকাৰী 57জন বিষয়া হেৰুৱাইছে চাকৰি কেলেংকাৰী গ্ৰেপ্তাৰ হৈছে মুঠ 60জন 2013 চনৰ কেলেংকাৰীত 39জন ৰাজপত্ৰিত বিষয়া গ্ৰেপ্তাৰ হোৱাৰ বিপৰীতে 2014 চনৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল 21জন বিষয়া ইয়াৰে ৰাজসাক্ষী হৈছিল 3জন অভিযুক্ত বিষয়া আৰু এপিএছচি কেলেংকাৰী জড়িত একাধিক ৰাজপত্ৰিত বিষয়া কাটক কৰিলেও তদন্তৰ গতি কৰ বাদ স্থিমিত হৈ যোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে ডক্টৰ অংকুমিতা গগৈ উল্লেখযোগ্য যে এপিএছচিত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে 2016 চনত অংকুমিতা গগৈ ডিব্ৰুগড় থানাত এজাহাৰ দাখিল কৰাৰ পিছত সমগ্ৰ কেলেংকাৰী কথা পোহৰলৈ আহিছিল বৰ্তমান পুনৰ চলি থকা তদন্ত প্ৰক্ৰিয়াত অসন্তুষ্টি প্ৰকাশ কৰিছে অংকুমিতা গগৈ ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত যি নিৰ্দেশনা আছে আখৰে আখৰে পালন কৰি দুৰ্নীতি গ্ৰস্তসকলৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ আহ্বান চৰকাৰৰ প্ৰতি অন্যথা 2016ৰ পৰা চলাই অহা তদন্ত অথলে যাব বুলি শংকা প্ৰকাশ কৰিছে অংকুমিতা গগৈ ন্যায়ালয়ৰ প্ৰতি সম্পূৰ্ণ আস্থা প্ৰকাশ অংকুমিতা গগৈ আসলে গুটে প্ৰসিডিউৰটো আৰম্ভ হৈছিল 2016 চনত অক্টোবৰ মাহত আৰু তেতিয়াই কেছ দিয়া হৈছিল ডিব্ৰুগড় থানাত আৰু তাৰ পিছত বহুকেইজন এৰেষ্ট হৈছিল আৰু তাৰ পাছতো ধৰি লওক বহুকেইজন জেললৈও গ'ল আৰু এখন বিশেষ কমিটি গঠন কৰি দিয়া হ'ল বিপ্লৱ শৰ্মা আয়োগৰ যিখন কমিটি তেওঁলোকেও তদন্ত কৰিলে তদন্ত কৰাৰ পিছত তেওঁলোকে গোটেই বস্তুটো মানে তন্ন তন্নকৈ ফালি চিৰি চালে আৰু তাৰ পাছতো বহুত দুখী সাব্যস্ত হৈছে সঁচা কথা ক'বলৈ গ'লে কিন্তু যি ধৰণে পদক্ষেপ ল'ব লাগিছিল চৰকাৰৰ ফালৰ পৰা সেই ধৰণৰ পদক্ষেপ লোৱা নাই সেয়া কেৱল মোৰ কথা নহয় সেয়া সমগ্ৰ অসমবাসীৰ কথা কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে যি ধৰণে যি তীব্ৰতাৰে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন হৈছিল যি ধৰণে একশ্যন লোৱা গৈছিল কিন্তু এতিয়া দেখা গৈছে সেই বস্তুটো কোনোবাডোখৰত যেন কোনোবাডোখৰত থমকি ৰৈছে গতিকে যদি মোক আপুনি সোধে যে মই সন্তুষ্ট নে অসন্তুষ্ট তেতিয়াহ'লে মই ক'ম যে অসম আৰু অসমীয়াৰ স্বাৰ্থত আৰু অসমৰ নৱপ্ৰজন্মৰ স্বাৰ্থত অন্ততঃ চৰকাৰখনে এনেকুৱা এটা পদক্ষেপ লওক যিটো পদক্ষেপ সকলোৱে একে আশাৰে ভাল বুলি ক'ব কেৱল আমি অকল সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব সমাজ সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব